হাই ফ্ৰেণ্ড, দিছ ইজ সাৰংগ। আপোনালোকে চাই আছে নীলোৎপল চলিহাৰ ইউটিউব চেনেল। চেনেলটো আপোনালোকে লাইক কৰক, ছাবস্ক্ৰাইব কৰক আৰু শ্বেয়াৰ কৰক। লগতে তলত অহা যিটো ঘণ্টি, সেই ঘণ্টিটোত মৰম লগাকৈ ক্লিক কৰিব নাপাহৰিব। থেংক ইউ। নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। মই নামকৰা পুৰি জনাই মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজিৰ আলহী হৈছে মোৰ সাৰংগ বৰদলৈ, পলাশ। স্বাগতম জনাইছোঁ। ধন্যবাদ। প্ৰথমতে মই কেইটামান কথা আপোনাৰ পৰা জানিব বিচাৰিম। মই নহয়, মানে দৰ্শকসকলে জানিব বিচাৰে সাধাৰণতে, যিহেতু আপোনালোকৰ লগ নাপায়, টিভিত দেখি থাকে, কিন্তু বহু কথা জানিব বিচাৰে। মই সেই কথাসমূহ মোৰ ইউটিউব চেনেলৰ যোগেদি গোটেই ৰাইজক জনোৱাৰ চেষ্টা এটা কৰিছোঁ। মই প্ৰথম আপোনাৰ জানিব বিচাৰিছোঁ যে আপোনাৰ জন্ম আৰু শিক্ষা ক'ত, কেতিয়া? মোৰ জন্ম নগাঁৱত হৈছিল, তাৰপিছত পৰৱৰ্তী সময়ত মই নগাঁৱতে মোৰ স্কুল আৰম্ভ কৰিছিলোঁ, নগাঁও মিছন স্কুলত ডিগুলৈকে তাত পঢ়িছিলোঁ। তাৰপিছত মই ক্লাছ ওৱানৰ পৰা গুৱাহাটী পাব্লিক স্কুলত আকৌ ক্লাছ টুৱেলভলৈকে, তাৰপিছত মই ডিগ্ৰী কৰিলোঁ ইগনৰ পৰা, ডিগ্ৰীলৈকে কৰা হ'ল। তাৰপিছত আপোনাৰ মানে অভিনয় যাত্ৰাটো কেতিয়া আৰম্ভ হৈছিল? ডিগ্ৰী অভিনয় যাত্ৰা সৰুৰ পৰা এক্টিং কৰিছিলোঁ? নাই নাই, সৰুৰ পৰা কৰা নাছিলোঁ। এইটো এটা কাহিনী, সেইটো এতিয়া নকওঁ, সেইটো দীঘলীয়া কাহিনী। 2003 চনত মই ড্ৰামা স্কুলত গৈছিলোঁ। তাৰ কোনখন ড্ৰামা স্কুল? উত্তৰ পূব অভিনয় প্ৰশিক্ষণ কেন্দ্ৰ, এখন নিপন গোস্বামী ছাৰ, তেখেত প্ৰিন্সিপাল আছিল তাতে। এতিয়া সেইখন স্কুল নাই, দুটা বেটছ। তেতিয়া আমি আমি ছেম বেটছৰ আছিলোঁ। এতিয়া আমাৰ নীলা শইকীয়া, আমাৰ অৰ্ধাংগিনী কৰি আছে, যিগৰাকী আমাৰ অমিতৰ মাক হৈছে, মাক নীলা শইকীয়া, আমি ছেম বেটছৰ আছিলোঁ। মানস শৰ্মা কমেডিয়ান, সি মই, আমি একে বেটছৰ আছিলোঁ, ছেম বেটছৰ আছিলোঁ। তেতিয়াৰ পৰাই আৰম্ভ হ'ল আৰু অভিনয়। প্ৰথম মানে অভিনয় কৰি চেক কৰি প্ৰথম নাটক কৰিছিল নে চিৰিয়েল কৰিছিল? নাটক। প্ৰথম নাটকখন কি মনত আছে? প্ৰথম নাটকখন আচলতে মই সেই অভিনয়ৰ সেইটো প্ৰজেক্টে আছিলে, চোৰ বুলি, এখন মূৰ্খ চোৰ বুলি। মোৰ এতিয়া মূৰ্খ চোৰ বুলি, আৰু তেতিয়াৰ পৰাই বৰ পেচনেট আছিলোঁ মই। তেতিয়া মনত পৰে মোৰ ঘৰত আহিছিল, চুলি তেতিয়া দীঘল আছিল, যথেষ্ট দীঘল আছিল। মই সেই মূৰ্খ চোৰটো কৰিবলৈ কাৰণে গোটেই চুলিখিনি কাটি পেলাওঁ, কাটি পেলাইছিলোঁ। আৰু সেইখনে মই নিজে লিখিছিলোঁ, সেইখন প্ৰজেক্টত পৰে আৰু। কিন্তু সেইখন তথাপিও সেই পাৰফৰ্মেঞ্চ কৰিছিলোঁ কিছু মানুহৰ মাজত, আমাৰ ফেকাল্টিৰ মাজত। সেইখনে প্ৰথম। আৰু কেমেৰাত চিৰিয়েল হিচাপে প্ৰথম চিৰিয়েল হিচাপত দূৰদৰ্শনত হ'ব চাগে, চিৰিয়েল এখন কেনভাছ বুলি এখন চিৰিয়েল হিচাপে, কেনভাছ হ'ব, কেনভাছ দূৰদৰ্শনত কেনভাছ বুলি এখন হৈছিল। তাত এটা মানে এটা এটা ষ্টৰি হয়, পাঁচটা পাঁচটা এপিচোড, এই সেই তাতে কৰিছিলোঁ, কেনভাছে প্ৰথম। চাকৰি কথা কেতিয়াও ভবা নাই? নাই ভবা নাই, মানে আগতে ভাবিছিল নেকি এক্টিং কৰাৰ আগত? এক্টিং কৰাৰ আগততো ভাবিছিলোঁ, তেতিয়াতো মানে স্কুলত পঢ়ি থাকোঁতে ঢেৰ কিবা কিবি ভাবিছিলোঁ। তেতিয়া ডক্টৰ, ডক্টৰৰ পৰা আৰম্ভ কৰিছিলোঁ, তাৰপিছত আই এ এছ হ'লোঁ, মানে মিনিমামটো ইঞ্জিনিয়াৰ টাইপ, ইঞ্জিনিয়াৰ, আই এ এছ, এইবিলাক ঢেৰ ভাবিছিলোঁ। আৰু সেই যাত্ৰা এতিয়ালৈকে চলি আছে, মানে 2000ৰ পৰা এতিয়া পলাশলৈকে, এতিয়া পলাশলৈকে 2003ৰ পৰা। আগলৈ কি হ'ব সেয়া ৰাইজে দেখি যাব। মই সুধিব বিচাৰিছোঁ যে কলেজত প্ৰেম হৈছিল নে? কলেজত প্ৰেম হোৱা নাছিল, স্কুলত প্ৰেম হৈছিল। স্কুলতে প্ৰেম হৈছিল? স্কুলত হৈছিল। আচ্ছা, কলেজত হোৱা নাছিল, স্কুলত। মই ক্লাছ ছিক্সত পঢ়ি থাকোঁতে প্ৰেম, ক্লাছ ছিক্সতে প্ৰথম প্ৰেম? ক্লাছ ছিক্সতে। এইটো প্ৰেমে কম নে এট্ৰেকশ্যন প্ৰথম হ'ব চাগে আৰু, তেনেকুৱা অসমৰ প্ৰথমজন ব্যক্তি হ'ব পাৰে দেই, এইটো ৰাইজে এইটো ভাবিব অলপ। ক্লাছ ছিক্সত এইটো আচলতে এট্ৰেকশ্যন, প্ৰেম নহয়। কিন্তু দুখৰ বিষয়ে মই তেখেতক, সেই ছোৱালীগৰাকীক জনোৱা নহ'ল টেনলৈকে, আৰু টেনত মেট্ৰিক দিয়াৰ পিছত তেওঁ ক'লে গুচি গ'ল, এতিয়া ক'ত থাকে ক'ব নোৱাৰোঁ, গম নাপাওঁ। আচ্ছা, এতিয়া যথেষ্ট জনপ্ৰিয় আপুনি, এই ভাবিছে নেকি মানে অসমৰ ৰাজনৈতিক দিশত যাম বুলি? কিবা একদম ভবা নাই, একেবাৰে ভবা নাই, একদম ভবা নাই, মানে সেই আসনখনত বহাৰ সপোন নাই? নাই নাই, সপোন নাই। মোৰ সপোন এতিয়া অভিনয় কৰি যোৱা, অভিনয় যিখন আসন, সেইখন আসনত যাতে মই দিনে দিনে ওপৰলৈ যাব পাৰোঁ, আগুৱাই যাব পাৰোঁ। আৰু তাৰ স্থিতিকণ, মোৰ সেই আসনখনৰ স্থিতি আৰু মজবুত কৰিব পাৰোঁ। আমি যদি সুধো হবি বুলি, মানে কি কৰি ভাল পায় বুলি ক'লে?
মই কি কৰি ভাল পাওঁ, মই ফিট হৈ থাকি ভাল পাওঁ, মই ফিট হ'বৰ কাৰণে জিম যোৱা, তাৰপিছত কণী কেইটাকে খাই দিলি, কণী আৰু এইটো চিক্ৰেট, কণী কেইটাকে খাই এইটো মই সুধিছিলোঁ, ৰাইজে জানিব বিচাৰিব পাৰে কণী কেইটাকে খায়, জিম মানে কণীটোৱে আহি যায় ন, জিম যোৱা আৰু মই জিম ফিট হ'বলৈ কাৰণে নিজে মোৰ খোৱা বোৱা মোৰ মাহঁতে খুব কমেই ৰান্ধি দিয়ে, মা আৰু ভণ্টিয়ে মোক বিশেষকৈ খোৱা বোৱা এইবিলাক হেৰি কৰে চোৱা চিতা কৰে, কিন্তু তেওঁলোকে কমেই কৰে, মই নিজৰ খোৱা নিজেই বনাই ভাল পাওঁ। মই যদি সুধো ফেভৰেট ছিংগাৰ, ফেভৰেট ছিংগাৰ মোৰ অসমৰ অংগৰাগ মহন্ত, বলিউডৰ শ্ৰেয়া ঘোষাল আৰু সোনু নিগম। আৰু এক্টৰ বুলি যদি সুধো অসমৰ আৰু বলিউডৰ, অসমৰ এক্টৰ হিচাপে মই তপন দাস, তপন দাস, আৰু বলিউডৰ এক্টৰ অবভিয়াছলি আমিৰ খান। আচ্ছা, আমিৰ খানক ভাল লাগে, শৰ্মা খানক ভাল নালাগে? ভাল লাগে, কিন্তু আমিৰ খান আউটষ্টেণ্ডিং আৰু, মই জিম চিম কৰাক লৈ মানে মই ভাবিছোঁ শৰ্মা খানকে ভাল লাগে নেকি, জিম কৰাক লৈ মোৰ জন আব্ৰাহামক ভাল লাগে, জন আব্ৰাহামক ভাল লাগে। ভৱিষ্যতে বলিউড যোৱাৰ সপোন কিবা? সপোনটো আছে সদ্যহাতে অসমখনে, অসমৰ যিখন জগত সেই জগতখনতে ভালকৈ খোপনি পুতি লওক আৰু অলপ ভাল ভাল কাম কৰোঁ, তাৰপিছত দেখা যাওক কি হয়। মোক অকণমান কিবা এটা কৰি দেখুৱাব লাগে, মানে কৰি দেখুৱাব নহয়, কৰাৰতো ইয়াত পৰিস্থিতি নাই, গায়ক হ'লে মই গান গাই দেখুৱাব দিলোহেঁতেন, এক্টিং বুলি ক'লে পটককৈ এনেকৈ বহি থাকি এক্টিং এটা কৰিব নোৱাৰি, তথাপিও ভাল লগা কিবা এটা দৰ্শকৰ কাৰণে সংলাপ এটা। সংলাপ আচলতে কি হয় মানে কেমেৰা সংলাপ সদায় পাহৰি যোৱা যায়, পাহৰি যোৱা যায়, নাটকৰ সংলাপ মনত থাকে, তথাপিও আজিলৈকে কিমানটা এন জি খাইছে মনত আছে? হাইয়েষ্ট এটা শ্বটত এন জি এনেই মেমৰিটো ভাল আচলতে, গতিকে মই এন জিটো বেছি নাহাওঁ, তথাপিও মোৰ 14-15টামান হ'ব, 14-15টামান হ'ব। বলিউডত মানে এইটো ফিল্মটো চোৱাৰ পিছত বলিউডে অলপ চিন্তা কৰিব নাই, এইটো মোৰ সৌভাগ্য যে মোৰ মানে এতিয়ালৈকে মোৰ মেমৰিটো ভাল, মানে মোৰ এবাৰ পঢ়ি দিলে মোৰ ডায়লগবোৰ মনত থাকি যায়, কেতিয়াবা 14-15 বাৰ হৈ যায় আৰু, কেতিয়াবা হয়তো সেইটো হয়, এনেই মেমৰিটো ভাল, এনেই ভাল, এনেই ভাল। সংলাপ এতিয়া যিহেতু অৰ্ধাংগিনী চাই আছে, আগতে ইয়াৰ আগতে মোষ্ট পপুলাৰ হৈছিল আবেলি ৰামধেনু, পপুলাৰ হৈছিল আবেলি ৰামধেনু, মই এটা সংলাপ কৈ দিওঁ, সেইটো মোৰ মনত থাকি গ'ল আৰু, এই চৰিত্ৰটো তেনেকুৱা অলপ কাজিয়া চাজিয়া কৰি থকা, অলপ অৰ্ধাংগিনীৰ লগত মিল আছে, তেনেকুৱা ধৰণৰ মানুহে এতিয়া ৰস পাব, সেইটো ক'লে তেতিয়া মোৰ ৱাইফক কৈছিলোঁ, তোমাৰ প্ৰত্যেকটা ছেকেণ্ড, প্ৰত্যেকটা মিনিট, প্ৰত্যেকটা ঘণ্টাৰ হিচাপ আৰু কৈফিয়ত দিবলৈ মই তোমাৰ একান্ত বাধ্য নহয়, এনেকুৱা ভৱিষ্যতে এনেকুৱা সংলাপ দি দিয়াৰ নাই নাই নাই, বাপৰে বাপ, ভাবিছিল যদি নাহে, একদম নাই, মই ঘৰত এইটো কেৱল কেমেৰা কেমেৰা কেৱল কেমেৰা, ধন্যবাদ জনাইছো ইমানখিনি সময় দিলে, সদায় কি পাব সদস্যত মই এইটোৱে ক'ম, তোমাৰ চেনেলটো সকলোৱে লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক, ছাবস্ক্ৰাইব কৰাৰ পিছত এই তলৰ বেলটো মৰম লগাকৈ, জুবিনৰ ঘণ্টাটো, জুবিনৰ ঘণ্টাটো মৰম লগাকৈ ধুনীয়াকৈ ক্লিক কৰি দিব, ধন্যবাদ জনাইছোঁ ইমানখিনি সময় দিলে, ধন্যবাদ বন্ধুসকল আপোনালোকে চাই থকাৰ কাৰণে ধন্যবাদ জনাইছোঁ, ছাবস্ক্ৰাইব কৰক, লাইক কৰক, শ্বেয়াৰ কৰক, কমেণ্ট কৰক, আৰু আপোনালোকৰ যদি কিবা প্ৰশ্ন থাকে ধুনীয়াকৈ ক'ব পাৰে, সেই প্ৰশ্নলৈ মই আপোনালোকৰ ভাল লগা শিল্পীৰ ওচৰলৈ যাম, পৰৱৰ্তী সময়ত আৰু এজন বেলেগ শিল্পী মোৰ লগত থাকিব, আজিলৈ লৈছোঁ বিদায়, ধন্যবাদ।